নমস্কাৰ বন্ধুসকল, আপোনালোক সকলোকে স্বাগতম জনাইছোঁ অসমীয়া শিক্ষামূলক ইউটিউব চেনেল আসাম জব ইনফৰমেশ্যন লৈ। বন্ধুসকল, অইল ইণ্ডিয়া লিমিটেডৰ ৰিক্ৰুইটমেণ্ট ওলাইছে, এপ্ৰেণ্টিছশ্বিপ ট্ৰেইনিঙৰ বাবে এশটা পদ খালী হৈছে। তো আজি আমি ভিডিঅ'টোত এই পদসমূহৰ বিষয়ে সবিশেষ আলোচনা কৰিম। তো ভিডিঅ'টো স্কিপ নকৰাকৈ শেষলৈকে চাই থাকিব। তেন্তেহ'লে আহক, পলম নকৰি আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। বন্ধুসকল, নেম অফ পষ্ট হৈছে এপ্ৰেণ্টিছশ্বিপ ট্ৰেইনিং, নাম্বাৰ অফ পষ্ট আছে ইয়াতে এশটা। ইয়াৰ ডিচিপ্লিনসমূহ হৈছে এনেধৰণৰ ফিটৰ, মেকানিষ্ট, ৱেল্ডাৰ, ইলেক্ট্ৰিচিয়ান, ৱায়াৰমেন, কেবল জইণ্টাৰ, এক্সেট্ৰা। ইয়াৰ পাছত আহিলে আপোনালোকে হাউ টু এপ্লাই, কেনেদৰে এপ্লাই কৰিব। আপোনালোকে এপ্লাই কৰিবলৈ ইয়াত এটা ৱেবছাইট দি দিছে, apprenticeship.gov.in। এই ৱেবছাইটটোত গৈ আপোনালোকে অনলাইন কৰিব লাগিব। ইয়াতে উল্লেখ কৰিছে যে আপোনালোকে অনলাইন কৰিবলৈ যাওঁতে আপোনালোকৰ ITI পাছ চাৰ্টিফিকেট, মাৰ্কশ্বিট, HSLC পাছ চাৰ্টিফিকেট, আপোনালোকৰ ফটোগ্ৰাফ লাগিব, ছিগনেচাৰ লাগিব। এইসমূহ সকলোসমূহ যিসমূহ ডকুমেণ্টছ আছে আপোনালোকে অনলাইন কৰোঁতে ইয়াতে ফিল আপ কৰিব লাগিব। তো আশা কৰোঁ আপোনালোকে ভিডিঅ'টো ভাল পালে। বন্ধুসকল, যদি আপোনালোকে অনলাইন কৰিম বুলি ভাবিছে ইয়াৰ বাবে, তেনেহ'লে ভিডিঅ'টো ডেছক্ৰিপশ্যন বক্সত ইয়াৰ যিখন অফিচিয়েল এডভাৰটাইজমেণ্ট আছে সেইখন আপোনালোকে ডাউনলোড কৰি নিজে এবাৰ ভালদৰে পঢ়ি চাই ল'ব। তো আজিলৈ ইমানেই বন্ধুসকল। যদি ভিডিঅ'টো চাই ভাল পালে তেনেহ'লে এটা লাইক কৰিব আৰু বন্ধু বান্ধৱীৰ সৈতে আপোনালোকৰ শ্বেয়াৰ কৰিব। আৰু চেনেলটো যদি প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে, চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বলৈ নাপাহৰিব, কিয়নো আমি প্ৰতিদিনে এনেধৰণৰ ডেইলি জব আপডেটসমূহ আপোনালোকৰ বাবে লৈ আহিম। তেন্তে আজিলৈ ইমানেই, বাই বাই, টেক কেয়াৰ।